Hello friends, welcome back to my channel Online Assamese. বন্ধুসকল এতিয়াৰ পৰা আপোনাৰ যিখন ফেসবুক আইডি আছে সেই ফেসবুক আইডিৰ জৰিয়তেও আপুনি ইয়াৰ পৰা আৰ্ন কৰিব পাৰিব বা ইনকাম কৰিব পাৰিব। হয়, আপুনি ঠিকই শুনিছে। যদি আপোনাৰ এখন ফেসবুক একাউণ্ট আছে সেই একাউণ্টৰ জৰিয়তে এতিয়াৰ পৰা আপুনি ইনকাম কৰিব পাৰিব বা আৰ্ন কৰিব পাৰিব। কিন্তু কেনেকৈ জানিবলৈ ভিডিওটোৰ শেষলৈকে চাই থাকক। তো তাৰ কাৰণে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে, বহুতে হয়তো লক্ষ্য কৰিছে যে ফেসবুকৰ তৰফৰ পৰা আমাক কিছুমান আইডিত সকলোৰে নহয় বাট বহুতৰে আইডিত কি কৰা হৈছে এটাকৈ ইনভাইটেশন মানে সেন্ড কৰা হৈছে যে আপোনাৰ আইডিটো বা আপোনাৰ ফেসবুক একাউণ্টটো আপুনি প্ৰফেশনাল মোড লৈ যাব বিচাৰে নেকি। যদি বিচাৰে তেনেহলে স্টেপ বাই স্টেপ সেই কামখিনি আপুনি কৰিব লাগিছিল। হয়তো বহুতে জানে, হয়তো বহুতে ইগনোৰ কৰিছে। কিন্তু হেতু কি বস্তু? প্ৰফেশনাল মোডটো হৈছে যাৰ জৰিয়তে আপোনাৰ আইডিটো ফেসবুক পেজলৈ কনভাৰ্ট হৈ যাব। তো তাৰ কাৰণে আপুনি যদি হেতু কৰা নাই তেতিয়াহলে হেতু ইগনোৰ যদি কৰিছে, যদি আপোনাৰ পপ আপ আহিছে বা নোটিফিকেশন আহিছে তেনেহলে হেতু আপুনি কৰি ল'ব লাগিব। ফাৰ্স্ট ক্ৰাইটেৰিয়া হৈছে হেতু যে আপোনাৰ আইডিটো আপুনি প্ৰফেশনাল মোডলৈ কনভাৰ্ট কৰি ল'ব লাগিব। হেতু আৰু হেতু আপুনি নিজে কৰিব নোৱাৰে, হেতু অনলি থ্ৰু ইনভাইটেশন ফ্ৰম ফেসবুক বা মেটাভাৰ্স। আপোনাৰ ফেসবুকৰ পৰা যেটো ইনভাইটেশন আহিব তাৰ জৰিয়তে আপুনি সেই আপোনাৰ আইডিটো বা আপোনাৰ একাউণ্টটো পেজলৈ কনভাৰ্ট কৰিব পাৰিব, প্ৰফেশনাল মোডলৈ কনভাৰ্ট কৰিব পাৰিব। তো এইটো হৈছে ফাৰ্স্ট ক্ৰাইটেৰিয়া। তো এতিয়া হক আমি চাই লওঁ যে কেনেকুৱা হ'ব আপোনাৰ যেতিয়া ফেসবুক আইডিটো প্ৰফেশনাল মোডলৈ কনভাৰ্ট হ'ব। আপোনালোকে নিশ্চয় ইয়াতে দেখা পাইছে মোৰ এইখন হৈছে এখন ফেসবুক আইডি। ইয়াত আপোনালোকে দেখা পাইছে 5.4k ফলোৱাৰ্স আৰু 256 ফলোইং। ইয়াতে আপোনালোকৰ যদি প্ৰফেশনাল মোডত থকা নাই তেনেহলে আপোনালোকে লক্ষ্য কৰিলে ইয়াতে গম পাব ইয়াত এনেকুৱা ধৰণৰ মানে আপোনালোকে দেখা নাপাব ইন্টাৰফেসটো। আৰু তলত ডিটেইলছত লেখা থাকিব প্ৰফাইল ডিজিটেল ক্ৰিয়েটৰ। যেহেতু মই মানে ভিডিও ক্ৰিয়েট কৰোঁ সেই কাৰণে এটা ডিজিটেল ক্ৰিয়েটৰ লিখা আছে। এটো বাই ডিফল্ট লিখা থাকে, আপুনি এটো যিকোনো মুহূৰ্তত সেটিংছত গৈ পেলাই চেঞ্জ কৰিব পাৰিব। তো ফাৰ্স্ট ক্ৰাইটেৰিয়া হৈছে হেতু। তাৰ পিছত আপুনি যদি অলৰেডি প্ৰফেশনাল মোডত আছে তেতিয়াহলে এই বাকি কামখিনি আপুনি কৰিব লাগিব। তাৰ কাৰণে ভিডিও ডেসক্ৰিপশনত এটা লিংক দিয়া আছে, আপুনি সেই লিংকত ক্লিক কৰিলে আপুনি এইটো ইন্টাৰফেস পাব। তো নহলে আপুনি ডাইৰেক্ট আপোনাৰ গুগল ক্ৰমত গৈ পেলাই সাৰ্চ কৰিব পাৰে facebook.com/creators/programs/bonuses। এইটো লিখি পেলাই আপুনি ইয়াতে সাৰ্চ কৰিলে আপুনি এনেকুৱা এটা ইন্টাৰফেস দেখা পাব। ইয়াত আছে সি ৰিকুৱাৰমেন্টস, আপুনি কি কি ক্ৰাইটেৰিয়া পূৰ্ণ কৰিব লাগিব। তাৰ কাৰণে এক নম্বৰ হৈছে প্ৰফেশনাল মোডত যাব লাগিব। তাৰ পিছত এইটো অনলি এই বোনাস প্ৰগ্ৰামটো আপোনাৰ ইনভাইটেশনৰ থ্ৰুদি অনলি চলি আছে। যদি ইনভাইটেশনৰ থ্ৰুদি চলি আছে তেনেহলে আপুনি নিজে ইচ্ছামতে এইটো কৰিব নোৱাৰে। তো ইনভাইটেশন যিসকলক পঠোৱা হ'ব সেইসকলেহে এই বোনাস প্ৰগ্ৰামৰ কাৰণে কোৱালিফাই হ'ব আৰু সেইসকলৰ যি ৰিলস বা কন্টেন্টস বা ভিডিও যিবিলাক থাকিব সেইবিলাকৰ এটা মাইলস্টোন দিয়া থাকিব, যাৰ জৰিয়তে মাইলস্টোনটো কমপ্লিট হ'লেহে আপোনাৰ সেই বোনাস প্ৰগ্ৰামত ম্যাক্সিমাম $35,000 লৈকে আপুনি বোনাস পাব পাৰে। গতিকে ইয়াতে দিয়া আছে ইন্ডিভিজুৱেল বোনাস আপুনি পাব আৰু ৰিকুৱাৰমেন্ট যদি আপুনি পূৰণ কৰে তেতিয়াহলে পাব। তো আমি সকলোৱে জানো যে ফেসবুকত যিবিলাক আপোনাৰ আৰ্ন মানিৰ যিবিলাক সিস্টেম আছে তাত আছে স্টাৰ্স মনিটাইজেশন টুলস এপ্লিকেশন আছে, ইন ষ্ট্ৰীম এডস আছে, ইন ষ্ট্ৰীম এডস ফৰ লাইভ আছে, সাবস্ক্ৰিপশন আছে, পেইড অনলাইন ইভেন্টস আছে, ব্ৰ্যান্ড কোলাবস মেনেজাৰ আছে। তো গতিকে আপোনালোকে হেবিলাক জানে। তো ইয়াতে আপোনাৰ এইটো লিংকত ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা এটা ইন্টাৰফেস দেখা পাব আৰু যিবিলাক পেজ আপোনাৰ নাম আপুনি খুলিছে সেই পেজবিলাক আপুনি ইয়াতে দেখা পাব। তো ইয়াতে মোৰ আইডিটো আছে জিয়াৰ ৰহমান। তো মই ইয়াতে এটা ক্লিক কৰি দিছোঁ। আপোনালোকে ইয়াতে আপোনাৰ যেটো আইডি সেই আইডিটো যেহেতু আপুনি জয়েন কৰিব হেতু আপুনি কি কৰিব টাচ কৰি দিব। টাচ কৰাৰ লগে লগে এনেকুৱা এটা ফৰ্ম আপুনি দেখিবলৈ পাব। এই ফৰ্মটো আপুনি কি কৰিব লাগিব, ফিল আপ কৰিব লাগিব। বাই ডিফল্ট আপোনাৰ ফাৰ্স্ট নেম সাৰনেমটো ইয়াতে দিয়াই থাকিব আৰু ইমেইল এড্ৰেছটো ইয়াতে দিয়া থাকিব। তাৰ পিছত পেজ ক্যাটাগৰি আপোনাৰ আইডিটো বা এই যে আইডিটো আছে যেটো আপোনাৰ প্ৰফেশনাল মোড হৈছে এটো পেজ হৈ গৈছে, এটো কি ক্যাটাগৰিৰ হয় এটা আপুনি দিব লাগিব। মই তাতে দেখাইছো আপোনালোকক ডিজিটেল ক্ৰিয়েটৰ দি দিছো। তাৰ পিছত আপোনাৰ ইনষ্টাগ্ৰাম ইউআৰএলটো আপুনি ইয়াতে দিব। মই এটো দি দিছো। তাৰ পিছত তলত আছে প্ৰগ্ৰাম প্ৰিফাৰেন্স, এটো অপচনাল হয়, আপুনি দিব লাগিব। ইয়াতে অল অফ দ্য এবভ আপুনি টিক কৰি পেলাই এটো সাবমিট কৰিব লাগিব। তো সাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা এটা লাভ ফ্ৰম সাবমিটেড ইউ
you will start receiving info about bonus programs and our Meta for Creators newsletter. তো আপুনি ইয়াৰ বিষয়ে এটা নোটিফিকেশ্যন পাব বা আপোনাৰ বোনাছ প্ৰগ্ৰামৰ কাৰণে যদি আপুনি কোৱালিফাই হয় তেতিয়াহ'লে আপোনাৰ এটি জনাই দিয়া হ'ব আপোনাৰ মেইল এড্ৰেছত আপোনাক জনাই দিয়া হ'ব বা আপোনাৰ আইডিখনত বা পেজখনত আপোনাৰ নোটিফিকেশ্যনত আপোনাক জনাই দিয়া হ'ব তো এইটোৱে আছিল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু যদি আপোনাৰ আইডিত এইটো প্ৰফেশ্যনেল মডলৈ ট্ৰান্সফাৰ কৰিছে তেতিয়াহ'লে এই কামখিনি আপুনি এতিয়াই কৰি থওক তেতিয়াহ'লে যেতিয়াই আপোনাৰ বোনাছ প্ৰগ্ৰাম ষ্টাৰ্ট হ'ব তেতিয়া আপুনি যদি কোৱালিফাই হয় তেনেহ'লে আপুনি ইয়াৰ পৰা এটা ভাল ইনকাম কৰিব পাৰিব গতিকে বন্ধুসকল আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে নিশ্চয় ভিডিঅ'টো লাইক দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তো আজিৰ ভিডিঅ'ত ইমানেই